অবশেষত পবিতৰা অভয়াৰণ্যলৈ আহিল ভাল খবৰ। নৱেম্বৰৰ প্ৰথম সপ্তাহত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব পবিতৰা। বন বিভাগে এই খবৰ দিয়াৰ পিছতে সাজু হৈছে পবিতৰা ৰিজৰ্ট, জীপ ছাফাৰী, হাতী ছাফাৰী ইত্যাদি। এইবেলি চাফ চিকুণৰ প্ৰতি বিশেষ নজৰ দিছে পবিতৰা ৰিজৰ্টসমূহে। উল্লেখ্য যে বানপানী আৰু কোভিড সৃষ্ট পৰিৱেশৰ বাবে বিগত প্ৰায় ছয় মাহে বন্ধ হৈ আছিল অভয়াৰণ্যখন, যাৰ বাবে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ পৰ্যটনস্থলীৰ লগতে ৰিজৰ্ট ব্যৱসায়ীসকল। বিগত ছমাহৰ মূৰত আমি আমাৰ ৰিজৰ্টসমূহ ধুনীয়াকৈ সজাই পৰাই তুলিছোঁ টুৰিষ্টক আমি আদৰিবলৈ, কাৰণ আমি গম পাইছোঁ, বন বিভাগে আমাক জনাইছে নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা পবিতৰা অভয়াৰণ্য টুৰিষ্টৰ কাৰণে খুলি দিয়া হ'ব, আৰু সেয়েহে আমাৰ ৰিজৰ্টসমূহৰ যিবিলাক কটেজ আছে বা ৰুমছ আছে সেইবোৰ আমি ধুনীয়াকৈ পৰিষ্কাৰ কৰি তুলিছোঁ, চেনিটাইজ কৰিছোঁ, আৰু আমাৰ জীপ ছাফাৰীও সেই একেদৰে জীপসমূহ ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে, যাতে টুৰিষ্টসকলে ইয়ালৈ আহি কোনো ধৰণৰ অসুবিধা নাপায়। বিশেষকৈ এইবাৰ আমি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি আমাৰ ৰিজৰ্টে যথেষ্ট সাৱধানতা অৱলম্বন কৰিছে, আৰু সেই উদ্দেশ্যে আমি মাইবংকো ৰিজৰ্টে আমাৰ তন্ন তন্নকৈ আমি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দিশত আমি মানে নজৰ দিছোঁ, তাতে টুৰিষ্টসকলে আহি ইয়াত কোনো ধৰণৰ অসুবিধা নাপায়। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।